Namaskar. Moi Dipak Khoikia. Learning Link Foundation, New Delhi, Education Consultant. Aji apnalok hokoluke NIOS or Paddan Kajokusiloi Hador Hombakon Jonaisu Adoroni Jonaisu Ahok Ami Hokolui Aji E Paddan Kajokusir Mazoloi Agbar Hizao Aji Amar Paddanor Bikoi Hisabe Loisu Paper 503 Lecture 15 Unit 2 Jod Ase The Status of Hindi in India Arthat Bharat Borkhot Hindir Sthan Bharat Borkho Ek Bihal Dekh E Bihal Dekh Khanot Kuti Kuti Janatai পূর্বৰে পৰা বখবাক কৰি আহিছে এই বিখাল দেখখনত হাজাৰটা সহস্ৰটা ভাষা কোৱা লোক আমাৰ ভাৰতবৰ্ষত আছে এই ভাৰতবৰ্ষখন সচাই পৃথিৱীৰ অন্যান্য দেশসমূহতকৈ অলপ বেৰেক অকণমান হুকিয়া হিয়া ভাষাৰ ক্ষেত্ৰতেই হওক বেশভূষা ক্ষেত্ৰতেই হওক ধৰ্মৰ ক্ষেত্ৰতেই হওক বা তেওঁলোকৰ আচাৰ ব্যৱহাৰ আদিৰ ক্ষেত্ৰতেই হওক যদিও ভাৰতবৰ্ষৰ লোকসকলে বিভিন্ন ধৰ্ম অৱলম্বন কৰিছে যদিও তেওঁলোকে বিভিন্ন বেশভূষা ধাৰণ কৰিছে পৰিধান কৰিছে যদিও তেওঁলোকে নানান ধৰণৰ বিভিন্ন ধৰণৰ আহাৰ গ্ৰহণ কৰিছে কিন্তু তেওঁলোকে বিভিন্ন ভাষা ব্যৱহাৰ কৰাৰ পাছতো যেন হিন্দী এক এনে ভাষা যি ভাষাৰ জৰিয়তে তেওঁলোকে নিজৰ মনৰ ভাব প্ৰকাশ কৰিবলৈ আগবাঢ়ি আহিছে আহকচোন এতিয়া আমি জানিবলৈ চেষ্টা কৰোঁ আমাৰ এই বিশাল ভাৰতবৰ্ষত হিন্দীৰ স্থাননো কি আমি জানিবলৈ পাই অতিকে সুখী হ'ম যে বৰ্তমান সময়ত কেৱল ভাৰতবৰ্ষতেই নহয় বিশ্বৰ বিভিন্ন প্ৰান্তৰ কোটি কোটি জনতাই হিন্দী ভাষাক আকোৱালি লৈছে তেওঁলোকে তেওঁলোকৰ মত বিনিময়ৰ ভাষা হিচাপে হিন্দীকেই মাধ্যম কৰি লৈছে হিন্দীয়ে যি অৱস্থাৰ পৰা আহি এক বিশাল পৰিক্ৰমাৰ মাজেৰে বিভিন্ন পৰিস্থিতিৰ মাজেৰে আহি আজিৰ এই স্থান লাভ কৰিছে এই যাত্ৰাকাল কিন্তু অতিকৈ সুখকৰ নহয় বুলি ক'ব পাৰি বা সুখকৰ হয় বুলি ক'ব পাৰি আমি কওঁ যে সহস্ৰজনৰ হাতৰ পৰশ পাই অৰ্থাৎ কলমৰ পৰশ পাই হিন্দী ভাষাই এক নতুন ৰূপ পাইছিল যেন এক নৱজাতকৰ জন্ম হৈছিল আৰু সেই হিন্দীৰ যি সৰু অৱস্থা আছিল প্ৰাৰম্ভিক অৱস্থা আছিল সেই প্ৰাৰম্ভিক অৱস্থাত যিগৰাকী কবিয়ে হিন্দী ভাষাক জীৱন দান কৰিছিল সেইগৰাকী কবিৰ নাম আমি ল'ব পাৰোঁ অমিৰ খুচৰু হিচাপে অমিৰ খুচৰু সেইগৰাকী ব্যক্তি যিগৰাকীৰ কলমৰ পৰশতেই হয়তো হিন্দী ভাষাই জন্মলাভ কৰিছিল আৰু বিভিন্ন সময়ত বিভিন্ন কালাৱধিৰ মাজেৰে বিভিন্ন পৰিস্থিতিৰ মাজেৰে আগবাঢ়ি আহি আজি এই পৰিস্থিতিত উপস্থিত হৈ আমি জানি লওঁ আমাৰ এই হিন্দী ভাষা বা হিন্দী শব্দটোৰ উৎপত্তি
কেনেকৈ হ'ল? ভাৰতবৰ্ষক পূৰ্বতে হিন্দুস্তান বুলি কোৱা হৈছিল। সিন্ধু নদীৰ কাষত বসবাস কৰা লোকসকল সিন্ধ বুলি কোৱা হৈছিল। সেই সিন্ধৰ কাষৰ শব্দৰ পৰাই হিন্দ শব্দৰ উৎপত্তি হ'ল আৰু সেই হিন্দ শব্দৰ পৰাই হিন্দুস্তান হৈছিল আৰু সেই হিন্দ শব্দৰ পৰাই যেন হিন্দী শব্দৰ উৎপত্তি হোৱা বুলি বিদ্যসকলে আলোচনা কৰি আহিছে, তেওঁলোকে মত পোষণ কৰি আহিছে। অৰ্থাৎ আমি ক'ব পাৰোঁ হিন্দ শব্দৰ পৰাই হিন্দী শব্দৰ উৎপত্তি হোৱা বুলি। আমি এই হিন্দী ভাষাৰ যাত্ৰাকালক যদি সাহিত্যিক ভাষাৰে ভাগ কৰিবলৈ যাওঁ, ইতিহাসবিদসকলে হিন্দী ভাষাৰ ইতিহাসবিদসকলে হিন্দী ভাষাৰ এই যাত্ৰাকালক মূল চাৰিটা ভাগত ভাগ কৰিছিলে। যদিও অনেক ভাগত ভাগ কৰিছিলে, আমি মূল চাৰিটা ভাগক ল'ব পাৰোঁ। সেইকেইটা হ'ল হিন্দী ভাষাৰ আদিকাল, হিন্দী ভাষাৰ ভক্তিকাল, হিন্দী ভাষাৰ ৰীতিকাল আৰু হিন্দী ভাষাৰ আধুনিককাল। এতিয়া আমি সৰুকৈ উনুকিয়াই থওঁ সেই আদিকালৰ সময়ছোৱা। আদিকালৰ সময়ছোৱাত আমি সেই 1200-1300 শতিকাৰ কথা ক'ব পাৰোঁ, যিখিনি সময়ত বিশালদেৱ ৰাসো, পৃথিৱীৰাজ ৰাসো আদি নামৰ গ্ৰন্থসমূহৰ লিখন প্ৰক্ৰিয়া হৈছিল আৰু সেইসমূহতেই যেন হিন্দী ভাষাৰ আমি পুলিটো পোৱা বুলি ভাবিব পাৰোঁ। সেই আদিকালৰ পৰা আগবাঢ়ি আহি 1400-1500 শতিকালৈ ভক্তিকাল নামেৰে সেই সময়ছোৱা আগবাঢ়ি গ'ল। সেই ভক্তিকাল সময়ছোৱা যেন হিন্দী ভাষাৰ এক স্বৰ্ণযুগ আছিল। স্বৰ্ণযুগ বুলি এইকাৰণেই ক'ব পাৰি, সেই সময়ছোৱাতেই আৱিৰ্ভাৱ হৈছিল জগত বিখ্যাত তুলসীদাস, সুৰদাস, জাইচি আদি ব্যক্তিসকল। তুলসীদাসৰ হিন্দী কাব্যত প্ৰতিভা বিকাশ পাইছিল ৰামায়ণৰ কথাসমূহৰ জৰিয়তে। তুলসীদাসে তেওঁৰ হিন্দী সাহিত্যত প্ৰকাশ কৰিছিল কৃষ্ণভক্তিসমূহৰ বিষয়ে। ঠিক সেইদৰেই প্ৰেম মাৰ্গেৰে আগবাঢ়িছিল মল্লিক মোহাম্মদ জাইচি। তেখেতৰ এখন অতিকে সুন্দৰ গ্ৰন্থ আছিল পদ্মাৱত। যদিও বৰ্তমান সময়ৰ যি হিন্দী ভাষা আমি কৈ আছোঁ, সেই সময়ত অকণমান সেই ভাষা বেলেগ আছিল, যিহেতু আমাৰ হিন্দী ভাষাটোৰ বিভিন্ন ধৰণৰ ভাষাৰ পৰা আহিহে আজি এই স্থিতি পাইছিলহি। আমি এই বিষয়ে আগলৈ কথা পাতিম। হিন্দী আজি এক বিশাল জনগণৰ ভাষা বুলি আমি ক'ব পাৰোঁ। বিশাল জনগণৰ ভাষা বুলি এইকাৰণে ক'ব পাৰিছোঁ, চীন ভাষাৰ পাছতেই পৃথিৱীত দ্বিতীয় সৰ্ববৃহৎ ভাষা ব্যৱহাৰ কৰা লোকসকল হৈছে হিন্দীভাষী লোক। কেৱল ভাৰততেই নহয়, ভাৰতৰ বাহিৰেও ফিজি, মৰিচাছ, গয়ানা, ছুৰিনাম আদি দেশসমূহৰ প্ৰায় 60 কোটি জনতাই হিন্দী ভাষাক ভাষাৰ মাধ্যম বা নিজৰ মনৰ ভাৱ প্ৰকাশৰ মাধ্যম হিচাপে ব্যৱহৃত কৰি আহিছে। এই যশস্বী যাত্ৰাকালত হিন্দী ভাষাই অনেক প্ৰতিকূল অৱস্থাক নেওচিব লগা হৈছিল। ভাৰতবৰ্ষৰ প্ৰায় 42% জনতাই হিন্দী ভাষা ব্যৱহাৰ কৰা পৰিলক্ষিত হয়। যিহেতু ভাৰতবৰ্ষত
বিভিন্ন প্রদেশ আছে আৰু প্ৰায় প্ৰত্যেকখন প্ৰদেশৰেই লোকসকলে জনগণে বেলেগ বেলেগ ধৰণৰ ভাষা ব্যৱহাৰ কৰে এতিয়া আমি চাম ভাৰতবৰ্ষক কিদৰে এই হিন্দী ভাষাই একত্ৰিত কৰি তুলিলে যিহেতু আমি ভাৰতবৰ্ষত হিন্দী ভাষাৰ স্থান সম্পৰ্কে আলোচনা কৰি আছো গতিকে এই বিষয়ে আমি এই মুহূৰ্তত কোৱাটো যথেষ্ট সমীচীন হ'ব যে হিন্দী ভাষাই ভাৰতক একত্ৰিত কৰাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল কিয়নো ভাৰতৰ বিভিন্ন প্ৰদেশৰ লোকসকলে যিহেতু বেলেগ বেলেগ ভাষা কৈছিল 42% জনগণই হিন্দী ভাষা কৈছিল আৰু সেই 42% লোকে যি হিন্দী ভাষা ব্যৱহাৰ কৰিছিল সেই হিন্দী ভাষা অতিকে সহজ সৰল হোৱা বাবে ভাৰতৰ বাকীসকল লোকেও নিজৰ মনৰ ভাৱ আদান প্ৰদান কৰাত অৰ্থাৎ সম্পৰ্ক ভাষা ৰূপে নিজৰ ভাষা আদান প্ৰদান কৰাত হিন্দী ভাষাকে মাধ্যম হিচাপে গ্ৰহণ কৰিছিল আৰু লাহে লাহে আজি এই হিন্দী ভাষা এক ৰাষ্ট্ৰব্যাপী ভাষা আৰু ৰাজভাষা হিচাপে পৰিগণিত হৈছেহি এতিয়া আমি এইখিনিতে কওঁ হিন্দী ভাষাই যি পৰিস্থিতিৰ মাজেৰে আহি আজি এই স্থানত উপনীত হৈছে এইখিনিতে হিন্দীভাষী লোকসকলৰ উপৰিও যিসকল অহিন্দীভাষী লোকে হিন্দী ভাষাৰ প্ৰসাৰৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছিল তেওঁলোকৰ বিষয়েও অকণমান জানি লোৱাটো যথেষ্ট ভাল হ'ব কাৰণ হিন্দী ভাষাক ৰাজভাষা মৰ্যাদা দিয়াত যিগৰাকী ব্যক্তিয়ে পোনপ্ৰথমেই সহায় আগবঢ়াইছিল সেইগৰাকী হিন্দীভাষী লোক নাছিলে এই বিষয়ে আমি অকণমান আগলৈ কথা পাতিম হিন্দী ভাষাৰ বিকাশৰ ক্ষেত্ৰত আটাইতকৈ উল্লেখনীয় সত্য কথাটো হ'ল যে হিন্দী ভাষাৰ বিকাশৰ ক্ষেত্ৰত অহিন্দী প্ৰদেশৰ বা অহিন্দী অঞ্চলৰ লোকসকলেহে আটাইতকৈ বেছি আগভাগ লৈছিল মুখ্য ভূমিকা গ্ৰহণ কৰিছিল উদাহৰণস্বৰূপে আমি ল'ব পাৰোঁ মধ্যকালত ভাষাৰ কেন্দ্ৰস্থল আছিল হায়দৰাবাদ হিন্দীভাষী অঞ্চল নাছিল যদিও সেই অঞ্চলৰ লোকে হিন্দী ভাষা ক'বলৈ আগবাঢ়ি আহিছিল কাৰণ ৰাজকাৰ্যত বা বাণিজ্যিক কাৰ্যতেই হওক এই দুয়োটা কাৰ্যতেই হিন্দী ভাষাই যথেষ্ট সহায় কৰিছিল আমি আহোঁ ঔপনিৱেশিক কাললৈ অৰ্থাৎ ব্ৰিটিছৰ যুগলৈ যি সময়ত ব্ৰিটিছসকলেও হিন্দী ভাষাক গুৰুত্ব প্ৰদান কৰিছিল আৰু এই স্থান লোৱা হৈছিল বৰ্তমানৰ কলকাতা কলকাতাৰ লোকসকলে বঙালী ভাষা ব্যৱহাৰ কৰে যদিও সেই সময়ত কিন্তু হিন্দী ভাষায়ো কলকাতাত যথেষ্ট গুৰুত্ব লাভ কৰিছিল আমি আহোঁ ভাৰতে স্বতন্ত্ৰতা লাভ কৰাৰ পাছৰ সময়ছোৱালৈ ভাৰতবৰ্ষই স্বতন্ত্ৰতা লাভ কৰাৰ পাছৰ সময়ছোৱাত মুম্বাই অঞ্চলে হিন্দী ভাষাক আৰু এক সুকীয়া মাত্ৰা প্ৰদান কৰে যিহেতু মুম্বাই হ'ল ব্যৱসায় বাণিজ্য বোলছবি আদিৰ অৰ্থাৎ কলা সংস্কৃতি আদিৰ মূল কেন্দ্ৰ আৰু সেই কেন্দ্ৰৰ পৰাই হিন্দী ভাষাই এক নতুন প্ৰাণ পাই উঠিছিল এইখিনিতে মন কৰিব লাগিব মোগল শাসন কালচোৱাত খৰি বুলি হিন্দী গদ্য সাহিত্যক ফৰাচী ভাষাৰ সৈতে চামিল কৰিবলৈ যথেষ্ট চেষ্টা কৰা হৈছিল হয়তো সেইকাৰণেই খৰি বুলি উৰ্দু ভাষা আছিল উৰ্দু শৈলীৰ বিকাশ সাধনো সেই সময়ত
হৈছিল। ব্ৰিটিছ শাসনৰ কালছোৱাত ৰাজকাৰ্যৰ বাবে ইংৰাজী ভাষা ব্যৱহাৰ কৰা হৈছিল, কিন্তু ফৰাচী আৰু ইংৰাজী এই দুয়োটা ভাষাকে ভাৰতীয় জনগণে অগ্ৰাহ্য কৰিছিল। ইয়াৰ মূল কাৰণ আছিল ভাৰতীয় লোকসকলে যিসকলে তেওঁলোকৰ থলুৱা ভাষা কৈছিল তেওঁলোকে হয়তো ফৰাচী ভাষা বা ইংৰাজী ভাষাক আঁকোৱালি ল'ব পৰা নাছিল। একেটা সময়তে আভিজাত্যৰে পৰিপূৰ্ণ সংস্কৃত ভাষা যি ভাৰতবৰ্ষত পূৰ্বৰে পৰা চলি আহিছিল সেই ভাষাৰ মাধ্যমেৰে ভাৰতীয় জনগণে মনৰ সুখ দুখ নিজৰ আশা আকাংক্ষা অতি সূক্ষ্মভাৱে বা অতি সৰলভাৱে ব্যাখ্যা কৰিব নোৱাৰাৰ বাবে সেই সংস্কৃত ভাষাকো লাহে লাহে তেওঁলোকে অগ্ৰাহ্য কৰিছিল। গতিকে হিন্দী ভাষাকে তেওঁলোকে ফৰাচী বা ইংৰাজী ভাষাৰ পৰিৱৰ্তে এক সৰল ভাষাৰ মাধ্যম হ'ব বুলি স্বীকৃতি দিছিল। এইখিনি সময়তেই যিখিনি সময়ত ব্ৰিটিছসকলে ইংৰাজী ভাষাক তেওঁলোকৰ ৰাজকাৰ্যৰ বাবে ইংৰাজী ভাষা ব্যৱহাৰ কৰিছিল, স্বতন্ত্ৰতাৰ সময় হৈ পৰিছিল। এই স্বতন্ত্ৰতাৰ সময়তেই ভাৰতবৰ্ষত হিন্দী ভাষাই যেন পুনৰ প্ৰাণ পাই উঠে। ভাৰতীয় স্বতন্ত্ৰতা সংগ্ৰামী মনীষীসকলৰ মাজত যেতিয়া এক স্বতন্ত্ৰতা সত্তাই প্ৰাণ পালে তেতিয়া তেওঁলোকে অনুভৱ কৰিলে যে ভাৰতবৰ্ষত এক সম্পৰ্ক ভাষাৰ যথেষ্ট প্ৰয়োজন আছে। যদিহে ভাৰতবৰ্ষৰ বিশাল জনগণক বিভিন্ন ভাষা ব্যৱহাৰ কৰা লোকসকলক একত্ৰিত কৰিবলগীয়া হয় তেতিয়াহ'লে নিশ্চয়কৈ এটা সম্পৰ্ক ভাষাৰ প্ৰয়োজন আছে। ভাৰতবৰ্ষক এনে এক সংবাদ সংযোগী ভাষাৰ প্ৰয়োজন যি এক বিদেশী ভাষাৰ দৰে শক্তিশালী তথা মানদণ্ডযুক্ত হয় আৰু দেশীয় ভাষাৰ মানেৰে পৰিপুষ্ট হয়। ভাৰতবৰ্ষই এই মহান স্থান দিয়ে হিন্দী ভাষাক। মন কৰিবলগীয়া যে হিন্দীক এই স্থান দিয়াত যিসকল মনীষীয়ে মাত্ৰা প্ৰদান কৰিছিল তেওঁলোক বেছি সংখ্যকেই আছিল অহিন্দী প্ৰদেশৰ। এতিয়া আমি আহোঁ সাম্ৰাজ্যবাদী দমন তথা প্ৰতিবাদৰ ভাষাৰূপে হিন্দী ভাষা। সাম্ৰাজ্যবাদী দমন বুলি ক'লে আমি ব্ৰিটিছসকলে কিদৰে ভাৰতবৰ্ষক দমন কৰিছিল কেৱল ৰাজকাৰ্যৰ ক্ষেত্ৰতেই নহয় ভাষাৰ ক্ষেত্ৰতো তেওঁলোকে দমন কৰিবলৈ আৰম্ভ কৰিছিল আৰু এই দমন নীতিৰ প্ৰতিকাৰ হিচাপে ভাৰতবৰ্ষত এক প্ৰতিবাদৰ ভাষা উন্মোচিত হৈছিল। সেই ভাষাক প্ৰাণ দিছিল হিন্দী ভাষাই। স্বতন্ত্ৰতা সংগ্ৰামৰ প্ৰাক্ষণত অসহযোগ আন্দোলনৰ সময়ছোৱাত মহাত্মা গান্ধীয়ে নিজৰ বক্তব্য প্ৰদান কৰিছিল যে ৰাষ্ট্ৰভাষা হিন্দী স্বতন্ত্ৰতা আৰু জনসাধাৰণ ৰাষ্ট্ৰভাষা হিন্দী স্বতন্ত্ৰতা আৰু জনসাধাৰণ ই এক অভিন্ন ৰূপ। তেওঁ কৈছিল মোৰ বাবে হিন্দীৰ প্ৰশ্ন স্বতন্ত্ৰতাৰ প্ৰশ্ন। অৰ্থাৎ কোনোবাই যদি হিন্দী ভাষাটোক লৈ প্ৰশ্ন কৰিছে কিয় হিন্দী ভাষাৰ প্ৰয়োজন বুলি প্ৰশ্ন কৰিছে তেওঁ কৈছিল ইয়াৰ অৰ্থ ইয়েই যে সেই ব্যক্তিজনে স্বতন্ত্ৰতাৰ প্ৰয়োজন কি সেই বুলি প্ৰশ্ন কৰিছে। অৰ্থাৎ স্বতন্ত্ৰতা আৰু হিন্দী ভাষা মহাত্মা গান্ধীৰ বাবে একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি আছিলে। সাম্ৰাজ্যবাদী দমন নীতিৰ বিৰুদ্ধে স্বতন্ত্ৰতা সংগ্ৰামৰ সময়ছোৱাত হিন্দী ভাষাই বিশেষ
ভূমিকা পালন কৰিছিল সেইখিনিতে আমি কেইগৰাকীমান বিশেষ ব্যক্তিৰ নাম ল'ব লাগিব প্ৰথমগৰাকী ব্যক্তি হ'ল ভাৰতেন্দু হৰিচন্দ্ৰ ঊনৈশ শতিকাৰ প্ৰাৰম্ভিক অৱস্থাতেই তেওঁ হিন্দী ভাষাক নমাত্ৰা প্ৰদান কৰিছিল তেওঁ বিভিন্ন পত্ৰ পত্ৰিকাৰ জৰিয়তে বিভিন্ন ৰচনাৰাজিৰ জৰিয়তে জনগণৰ মাজত জনসংযোগৰ প্ৰচেষ্টা অব্যাহত ৰাখিছিল হিন্দী ভাষাৰ জৰিয়তে তেওঁৰ মনত এক বিপ্লৱী সত্তা জাগ্ৰত হৈছিল আৰু সেই বিপ্লৱী সত্তাক তেওঁ সাধাৰণ জনগণৰ মাজত প্ৰসাৰিত কৰিবলৈ চেষ্টা সদায় অব্যাহত ৰাখিছিল সেইসমূহ পত্ৰিকা যিসমূহ পত্ৰিকাৰ জৰিয়তে ভাৰতেন্দু হৰিচন্দ্ৰদেৱে হিন্দী ভাষাক আগবঢ়াই লৈ গৈছিল সেইসমূহৰ ভিতৰত আছিল কবিবচন সুধা হৰিচন্দ্ৰ মেগাজিন বালাবুধিনী ইত্যাদি প্ৰাক স্বাধীনতাকালৰ প্ৰাৰম্ভিক অৱস্থাৰ প্ৰায় সকলো হিন্দী সাহিত্যিকৰ সাহিত্যতে ৰাষ্ট্ৰীয় ভাৱধাৰা দেখিবলৈ পোৱা গৈছিল হৰিচন্দ্ৰদেৱৰ পাছতেই আন আন উল্লেখনীয় ব্যক্তিসকল আছিল গণেশ শংকৰ বিদ্যাৰ্থী মাখনলাল চতুৰ্বেদী বাবুৰাও বিষ্ণুৰাও প্ৰতাপ নাৰায়ণ মিশ্ৰ শিৱনাৰায়ণ সহায় প্ৰেমচন্দ ৰামবৃক্ষ বেনীপুৰী মহাবীৰ প্ৰসাদ দ্বিবেদী হাজাৰী প্ৰসাদ দ্বিবেদী ইত্যাদি ব্যক্তিসকল সেই সময়ত যি সময়ত হিন্দী ভাষাই প্ৰাণ পাই উঠিছিল সেই সময়ৰ উল্লেখনীয় পত্ৰ পত্ৰিকাসমূহ আছিল স্বতন্ত্ৰ যিখন কলিকতাৰ পৰা প্ৰকাশিত হৈছিল কলিকতা বুলি এইকাৰণেই কোৱা হৈছিল কলিকতাৰ লোকসকলে বেংগলী ভাষা বা বাংলা ভাষা ব্যৱহাৰ কৰিছিল আজ সুধাকৰ হংস এই তিনিখন প্ৰকাশিত হৈছিল বানাৰসৰ পৰা প্ৰতাপ নামৰ কাকতখন প্ৰকাশিত হৈছিল কানপুৰৰ পৰা কৰ্মবীৰ খাণ্ডেৱাৰ পৰা সৈনিক প্ৰজাহিতসী প্ৰকাশিত হৈছিল আগ্ৰাৰ পৰা কেশৰী নামৰ আনখন কাকত প্ৰকাশিত হৈছিল পুনাৰ পৰা জাগৰণ নামৰ কাকতখন প্ৰকাশিত হৈছিল ঝাঞ্চিৰ পৰা আৰু আটাইতকৈ মহত্বপূৰ্ণ কাকতখন প্ৰকাশিত হৈছিল এলাহাৰবাদৰ পৰা আৰু সেইখন আছিল সৰস্বতী যি সৰস্বতী পত্ৰিকাই হিন্দী ভাষাক নমাত্ৰা প্ৰদান কৰাত সহায় কৰিছিল আৰু সদায়েই ন হিন্দী শিকাৰুসকলক এই সৰস্বতী পত্ৰিকাখনে সহায় আগবঢ়াইছিল এতিয়া আমি আগবাঢ়ো হিন্দীক ৰাষ্ট্ৰব্যাপী ভাষা অৰ্থাৎ ৰাষ্ট্ৰব্যাপী ভাষা হিন্দী বা ৰাজভাষা হিন্দী কৰাত কি ধৰণেৰে বিভিন্ন সংস্থাসমূহে যোগদান কৰিছিল আৰু আজিও সেই সংস্থানসমূহে যোগদান অব্যাহত ৰাখিছে আমি পুনতেই নাম ল'ব লাগিব কাশী নাগৰী প্ৰসাৰণী সভা দ্বিতীয়তে নাম ল'ব লাগিব হিন্দী সাহিত্য সন্মিলন প্ৰয়াগ তাৰ পাছতেই নাম ল'ব লাগিব দক্ষিণ ভাৰত হিন্দী প্ৰচাৰ সমিতি হিন্দী প্ৰচাৰ সেৱা মাদ্ৰাজ ৰাষ্ট্ৰভাষা প্ৰসাৰ সমিতি ৱৰ্ধা আৰু আমাৰ অসমত বৰ্তমান চলি থকা অসম ৰাষ্ট্ৰভাষা প্ৰচাৰ সমিতি এই সংস্থাসমূহৰ যোগদান অতিকৈ মন কৰিবলগীয়া উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ কাশী নাগৰী প্ৰসাৰণী সভাই হিন্দী লিপিক এক নতুন মাত্ৰা প্ৰদান কৰিছিল আজি আমি যি হিন্দী ভাষাৰ লিপি
দেবনাগৰিক ব্যৱহাৰ কৰি আহিছো সেই হিন্দী ভাষী দেবনাগৰিক নতুন মাত্ৰা প্ৰদান কৰিছিল কাশী নাগৰী প্ৰশাসনিক সভাই ইয়াৰ পাছতে আমি ক'ব পাৰো অহিন্দী প্ৰদেশসমূহত উদাহৰণস্বৰূপে অসমতেই আমাৰ অসমত অসমীয়া ভাষা প্ৰসাৰ আছে প্ৰচাৰ আছে অসমৰ ব্যক্তিসকলে সকলোৱে সকলো জনসাধাৰণে অসমীয়া ভাষা কয় আজি অসমতো হিন্দী ভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰ হৈছে এই ক্ষেত্ৰত অসম ৰাষ্ট্ৰভাষা প্ৰসাৰ সমিতিয়ে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে এতিয়া আমি আগবাঢ়ো বৰ্তমান অৱস্থাত হিন্দী কিদৰে আছে বৰ্তমান অৱস্থাত হিন্দী ৰাজভাষা হিচাপে ভাৰতত প্ৰতিষ্ঠিত হৈছে আমি দেখিবলৈ পাওঁ প্ৰত্যেকখন দেশৰে প্ৰত্যেকখন ৰাষ্ট্ৰৰে একোটিকৈ ৰাষ্ট্ৰভাষা আছে কথা হ'ল ৰাষ্ট্ৰভাষা অবিহনে এখন দেশৰ যেন মেৰুদণ্ডডালেই নাই অৰ্থাৎ ৰাষ্ট্ৰভাষা হ'ল কোনো এখন দেশৰ মেৰুদণ্ডস্বৰূপ ভাৰতবৰ্ষত বৰ্তমান যদিও ৰাষ্ট্ৰভাষা নাই হিন্দী ভাষাক ভাৰতৰ ৰাজভাষা হিচাপে সংবিধানে স্বীকৃতি প্ৰদান কৰিছে 14 ছেপ্টেম্বৰ 1949 চনত ভাৰতীয় সংবিধান সভাত হিন্দী ভাষাক ৰাজভাষাৰ মৰ্যাদা প্ৰদান কৰা হয় ইয়াৰ লগে লগে ইংৰাজী ভাষাকো কাৰ্যালয় ভাষা বা প্ৰাদেশিক ভাষাসমূহকো কাৰ্যালয়ত ব্যৱহৃত ভাষা হিচাপে সংবিধানে স্বীকৃতি প্ৰদান কৰিছিল আমি এইখিনিতে মন কৰিব লাগিব হিন্দী ভাষাক ৰাজভাষাৰ মৰ্যাদা প্ৰদান কৰাত যিগৰাকী ব্যক্তিয়ে মুখ্য ভূমিকা পালন কৰিছিল সেইগৰাকী আছিল অহিন্দী প্ৰদেশৰ লোক তেখেতৰ নাম আছিল শ্ৰী গোপাল স্বামী আয়েংগাৰ এইবাৰ আমি আহোঁ হিন্দী তথা সহভাষাসমূহৰ সম্বন্ধ কেনেধৰণৰ আমি আগতে কৈছিলোঁ হিন্দী ভাষা বিভিন্ন ভাষাৰ সহযোগত বা সংমিশ্ৰণত গঠিত এটি ভাষা ব্ৰজ ভাষা মৈথিলী কৌৰৱী খৰিবলী অৱধী ভোজপুৰী আদি ভাষাসমূহৰ সংমিশ্ৰণত আজি এই হিন্দী ভাষাই এই পৰ্যায় পাইছেহি বিশেষকৈ আমি ক'ব লাগিব হিন্দী ভাষাৰ নিৰ্মাণত খৰিবলী কৌৰৱী ব্ৰজ অৱধী ভোজপুৰী মগধী মৈথলী ৰাজস্থানী আদি ভাষাৰ যোগদান উল্লেখনীয় লিপি সম্পৰ্কেও আমি কৈছিলোঁ যে ভাৰতৰ বিভিন্ন ভাষাসমূহক দেৱনাগৰী লিপিটো লিখা হয় দেৱনাগৰী লিপিত আমাৰ অসমৰ বড়ো ভাষাক লিখা হয় সংস্কৃত ভাষা মাৰাঠী ভাষা নেপালী ভাষা গুজৰাটী ভাষা মৈথিলী আদি ভাষাক দেৱনাগৰী লিপিত লিখা হয় গতিকে এই লিপিৰ বাবেও হিন্দী ভাষাটো ভাৰতৰ সমূহ জনগণৰ বাবে বুজি পোৱাত বা গ্ৰহণ কৰাত যথেষ্ট সহজ সৰল হোৱাত সহায় হৈ পৰিছে এইবাৰ আহোঁ আমি হিন্দীৰ বিভিন্ন ৰূপসমূহ যি আমাৰ এই পাঠদান কাৰ্যসূচীৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হিন্দীৰনো বিভিন্ন ৰূপসমূহ কি কি সেইসমূহৰ ভিতৰত প্ৰথমেই আমি ক'ব লাগিব সাহিত্যিক ভাষা সাহিত্যিক ভাষা বুলি কোৱাৰ লগে লগে আমি পূৰ্বতে উল্লেখ কৰা আদিকাল ভক্তিকাল ৰীতিকাল বৰ্তমানৰ আধুনিক কালৰ ফালে যাব লাগিব আদিকালৰ সময়ছোৱাত যিসকল কবিয়ে হিন্দী ভাষাক এক
মাত্রা প্রদান কৰিছিল সেই সকল কবি ভিতৰৰ লিখনি সমূহৰ ভিতৰত আছিল পৃথিৱী ৰাজ ৰাসো বিশালদীপ ৰাসো ইত্যাদি গ্ৰন্থসমূহ তাৰ পাছতে আহিছিল ভক্তি গানলৈ তুলসীদাসে লিখিছিল ৰামচৰিতমানস মহম্মদ জাইসিয়ে লিখিছিল পদ্মাৱত এই দুয়োটাই আছিল অবধি ভাষাত আৰু সেই অবধি ভাষাৰ পৰাই হিন্দী ভাষাই এক নতুন মাত্ৰা লাভ কৰিছিল সুৰদাসে তেওঁৰ সুৰসাগৰকে ধৰি বিভিন্ন পদসমূহ ৰচনা কৰিছিল ব্ৰজ ভাষাত সেই ব্ৰজ ভাষাৰ পৰাই হিন্দী ভাষায়ো যেন এক নতুন মাত্ৰা লাভ কৰিছিল বিদ্যাপতিৰ কাব্যসমূহ যি আদিকালতেই ৰচনা হৈছিল সেইসমূহ মৈথিলী ভাষাত লিপিবদ্ধ হৈছিল আৰু সেই মৈথিলী ভাষাৰ পৰাও হিন্দী ভাষাই এক নতুন মাত্ৰা লাভ কৰিছিল ঋতিকালীন অৱস্থালৈ যেতিয়া হিন্দী ভাষাই অগ্ৰসৰ হৈছিল তেতিয়া ঋতিকালীন কবিসমূহ বিশেষভাৱে বিহাৰী সেনাপতি কেশৱ দাস আদি ব্যক্তিসকলে সংস্কৃত ভাষাৰ মূল শব্দসমূহক লৈ হিন্দী ভাষাক আগুৱাই লৈ গৈছিল আৰু ভাৰতৰ স্বতন্ত্ৰতাৰ কাল বা স্বতন্ত্ৰতা পূৰ্বকালসমূহৰ সময়ছোৱাত আমাৰ ভাৰতেন্দু হৰিচন্দ প্ৰতাপ নাৰায়ণ মিশ্ৰ ৰামবৃক্ষ বেনীপুৰী মহাবীৰ প্ৰসাদ দ্বিবেদীকে ধৰি অলপ পাছলৈ ৰামধাৰী সিং দিনকৰ জয়শংকৰ প্ৰসাদ প্ৰেমচন্দ মহাৰী বৰ্মা ইত্যাদি ব্যক্তিসকলৰ হাতৰ পৰশ পাই যেন হিন্দী ভাষাই এক নতুন মাত্ৰা প্ৰদান এক নতুন মাত্ৰা লাভ কৰিছিল সাহিত্যিক ভাষাৰ বিষয়ে ক'বলৈ গ'লে আমি বহুতো ক'ব লাগিব আমি আগবাঢ়ো সংযোগী ভাষা সংযোগী ভাষা হিন্দী ভাষাৰ এক ৰূপ বুলি ক'ব পাৰি ধৰি ল'লোঁ পাঞ্জাৱৰ ব্যক্তিসকলে পাঞ্জাৱী ভাষা কয় আমাৰ অসমৰ লোকসকলে অসমীয়া ভাষা কয় অসমৰ লোকসকলৰ বাবে পাঞ্জাৱী ভাষা কোৱাটো সহজসাধ্য নহয় বা পাঞ্জাৱৰ ব্যক্তিসকলৰ বাবে জনগণৰ বাবে অসমীয়া ভাষাটো কোৱাটো সহজসাধ্য নহয় যেতিয়া পাঞ্জাৱৰ এজন ব্যক্তিয়ে অসমৰ এজন ব্যক্তিক দিল্লীত লগ পায় তেতিয়া তেওঁলোকে নিশ্চয় হিন্দী ভাষাৰ জৰিয়তে তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে যিহেতু হিন্দী ভাষাটো দুয়োজন ব্যক্তিৰ বাবেই সহজসাধ্য হৈ পৰে এইদৰেই সংযোগী ভাষাক আমি হিন্দী ভাষাৰ এক ৰূপ বুলি ক'ব পাৰোঁ আমি আগবাঢ়ো ৰাজভাষা ৰাজভাষা হিন্দীৰ এক বিশেষ ৰূপ ৰাজভাষা হৈছে ভাৰতৰ প্ৰশাসনিক কাৰ্যত ব্যৱহৃত হোৱা ভাষা উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয় আদিসমূহত এই হিন্দী ভাষাক ব্যৱহাৰ কৰা হয় বিভিন্ন কাৰ্যালয় আদিতো এই হিন্দী ভাষাক ব্যৱহাৰ কৰা হয় যি সংবিধানে স্বীকৃতি প্ৰদান কৰিছে এতিয়া আমি যাওঁ প্ৰয়োজনমূলক ভাষা হিচাপে প্ৰয়োজনমূলক ভাষা বুলি আমি এইকাৰণেই কৈছোঁ কাৰ্যালয়ত ব্যৱহাৰ হোৱা অধিকাংশ শব্দ আমাৰ দৈনন্দিন জীৱনত জৰিও ব্যৱহাৰ নহয় সেই শব্দসমূহৰ বিশেষভাৱে আমি ব্যৱহাৰ কৰিব পাৰোঁ প্ৰয়োজনমূলক ভাষা হিচাপে তাৰ পাছতেই আমি আহোঁ আন্তঃৰাষ্ট্ৰীয় ভাষা হিচাপে আন্তঃৰাষ্ট্ৰীয় ভাষা বুলি আমি এইকাৰণেই কৈছোঁ পৃথিৱীৰ বিভিন্ন দেশৰ লোকৰ ভাষা ভিন ভিন ভাৰতৰ ব্যক্তিসকল যেতিয়া পৃথিৱীৰ অন্য দেশলৈ ফুৰিবলৈ যায় তেতিয়া হয়তো হিন্দী ভাষাৰ জৰিয়তে তেওঁলোকৰ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে বৰ্তমান আমি আগতে ব্যক্ত কৰাৰ দৰে মৰিচাছ ছুৰিনাম ফিজি আদি দেশসমূহৰ কোটি কোটি জনতাই হিন্দী ভাষাক ব্যৱহাৰ কৰি আহিছে যেতিয়া আমাৰ ভাৰতৰ ব্যক্তিসকল সেইসমূহ ৰাষ্ট্ৰলৈ
গমন করে তেওঁলোকে সেইসমূহ ৰাষ্ট্ৰত অনায়কে হিন্দী ভাষাৰ জৰিয়তে নিজৰ কাৰ্যক্ৰমণিকাত ভাগ ল'ব পাৰে আমি আগবাঢ়ো ব্যৱসায় বাণিজ্যৰ ভাষা হিচাপে হিন্দী হিন্দীক ব্যৱসায় বাণিজ্য ভাষা হিচাপে ভাৰতৰ সৰ্বসাধাৰণ জনসাধাৰণে ব্যৱহাৰ কৰি আহিছে কাৰণ হিন্দীৰ সহায়ত হিন্দী ভাষাৰ সহায়ত সকলোৱে নিজৰ মনৰ ভাৱ অতি সাধাৰণভাৱে ব্যৱহাৰ কৰিব পাৰে ব্যক্ত কৰিব পাৰে নিজৰ মনৰ ভাৱ আৰু ব্যৱসায়ৰ ক্ষেত্ৰত বাণিজ্যৰ ক্ষেত্ৰত উচ্চ শ্ৰেণীৰ লোকৰ পৰা নিম্ন শ্ৰেণীৰ লোকলৈকে সকলোৱে এই হিন্দী ভাষাৰ জৰিয়তে নিজৰ বাণিজ্য কাৰ্যসূচীক আগবঢ়াই লৈ যাব পাৰে আমি আহোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ ৰূপটো হ'ল শিক্ষাৰ মাধ্যম শিক্ষাৰ মাধ্যম হিচাপে হিন্দী আমি দেখিবলৈ পাইছোঁ ভাৰতৰ বিভিন্ন প্ৰদেশত শিক্ষাৰ মাধ্যম হৈছে হিন্দী বিভিন্ন বিশ্ববিদ্যালয়ৰ শিক্ষাৰ মাধ্যম হৈছে হিন্দী মহাবিদ্যালয়ৰ বহুতো মহাবিদ্যালয়ৰ শিক্ষাৰ মাধ্যম হৈছে হিন্দী ভাৰতবৰ্ষত কেন্দ্ৰীয় বিদ্যালয়সমূহকে ধৰি বহু হাজাৰখন বিদ্যালয় আছে যিসমূহ বিদ্যালয়ৰ শিক্ষাৰ মাধ্যম হিন্দী এই হিন্দী ভাষাৰ জৰিয়তে শিক্ষাৰ্থীসকলে অতি সহজ সৰলভাৱে তেওঁলোকৰ শিক্ষাদান তথা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া লাভ কৰিব পাৰে আৰু শেষলৈ আমি আহোঁ জ্ঞান বিজ্ঞানৰ মাধ্যম হিচাপে হিন্দী জ্ঞান বিজ্ঞান অৰ্থাৎ জ্ঞান চৰ্চা বিজ্ঞান চৰ্চা এইসমূহ কামতেই হিন্দীৰ গুৰুত্ব অতিকে মন কৰিবলগীয়া আমি যেতিয়া দেশ বিদেশৰ জ্ঞান লাভ কৰিবলৈ আগবাঢ়োঁ আমি আমাৰ ঘৰত থকা দূৰদৰ্শন বা টেলিভিশ্যনৰ পৰ্দাত ভাহি আহে আমাৰ সন্মুখলৈ হিন্দীৰ শব্দসমূহ যিসমূহক আমি অনায়াসে শুনিব পাৰোঁ বা বুজিব পাৰোঁ আমি এইখিনিতে উল্লেখ কৰিব লাগিব আমি শ্ৰেণীকোঠাটো দূৰদৰ্শনৰ সহায়ত কম্পিউটাৰৰ সহায়ত প্ৰজেক্টৰৰ সহায়ত হিন্দী ভাষাক জ্ঞান বিজ্ঞানৰ অধ্যয়নৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ শ্ৰোতা দৰ্শকসকল আজি আমি আলোচনা কৰিলোঁ বৰ্তমান সময়ত ভাৰতবৰ্ষত হিন্দীৰ স্থান আমি জানিবলৈ সক্ষম হ'লোঁ কিদৰে হিন্দী ভাষাই নানান ঘাত প্ৰতিঘাতক নেওচি এক বৰ্ণিল অধ্যায়ৰ মাজেৰে আগবাঢ়ি আহি আজি এই পৰিস্থিতি পাইছেহি কিদৰে সাধাৰণ জনগণৰ ভাষা আজি এক বিশ্বব্যাপী ভাষা হিচাপে পৰিগণিত হৈছে নিজৰ মৰ্যাদাক বিশ্বৰ সন্মুখত পৰিচিত কৰিবলৈ সক্ষম হৈছে আমি জানিবলৈ পাৰিলোঁ যিসকল বৰেণ্য ব্যক্তিৰ আহুপুৰুষাৰ্থ প্ৰচেষ্টাত মনীষীসকলৰ লিখনিৰ প্ৰচেষ্টাত আজি হিন্দীয়ে এই স্থান লাভ কৰিছেহি আমি জানিব পাৰিলোঁ কিদৰে বিভিন্ন মাধ্যমসমূহে হিন্দী ভাষাক এক অনন্য মাত্ৰা প্ৰদান কৰিছে এইখিনিকে কৈ আমি আজি আমাৰ এই পাঠদান কাৰ্যসূচী সমাপ্ত কৰিছোঁ মই দীপক শইকীয়াই সকলোকে পুনৰ নমস্কাৰ সাদৰ সম্ভাষণ জনাই ইমানতে সামৰণি মাৰিলোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ